সকলোকে দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ভাপত দিয়া পিঠাৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। চাউলৰ গুড়ি 2 কাপ ল'ব আৰু তাত আধা কাপ নাৰিকলৰ ৰুকা দি দিব লাগিব। সোৱাদমতে নিমখ আৰু চেনি দি দিব। আপোনালোকে মিঠা যিমান খাই ভাল পায় সেই হিচাপে চেনিৰ ব্যৱহাৰ কৰিব। ইয়াতে আপোনালোকে গুড়ো ব্যৱহাৰ কৰিব পাৰে। তাৰ পিছত ভালকৈ আটাইখিনি মিহলাই ল'ব। এয়া ৰেডি হৈ গৈছে। আনফালে কুকাৰ এটাত পানী দি দিব। পানী জোখমতে দি দিব। তাৰ পিছত কুকাৰৰ ঢাকনিখন বন্ধ কৰি পানীখিনি উতলিবলৈ দিব লাগিব। হুইচেলটো গুচাই ল'ব। এতিয়া চাহৰ চেকনিত পিঠাগুড়িৰ মিশ্ৰণখিনি দি দিব। তাৰ পিছত খুব সাৱধানে প্ৰেছ কৰি দিব। বেছি হেঁচি নিদিব। আলফুলকৈ প্ৰেছ কৰি দিব। আপোনালোকে যদি এনেকৈ বনোৱা নাই এবাৰ বনাই খাই চাব। এতিয়া চেকনিখন হুইচেলটোৰ মুখখনত বহুৱাই দিব আৰু 1 মিনিট অপেক্ষা কৰিব। 1 মিনিট পিছত পিঠা ৰেডি হৈ যাব। ঠিক তেনেকৈ বাকীকেইটা পিঠাও আপোনালোকে বনাই ৰেডি কৰি ল'ব। মোৰ এই পিঠাৰ ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ।